বন্ধুসকল, মহাশিৱৰাত্ৰিত যিকোনো শিৱালয় বা শিৱ মন্দিৰৰ পৰা ঘৰলৈ লৈ আনক এই এটা বস্তু। মহাদেৱৰ আশীৰ্বাদত ভাগ্যত ঘটিব চমৎকাৰ। গতিকে ইয়াৰ বিষয়ে সবিশেষ জানিবলৈ আহক ভিডিঅ'টি আৰম্ভ কৰোঁ। বন্ধুসকল, দেৱৰো দেৱ মহাদেৱৰ সকলোতকৈ ডাঙৰ উপাসনাৰ দিন এই মহাশিৱৰাত্ৰি। আৰু বহু বছৰৰ পাছত এই মহাশিৱৰাত্ৰিত সৰ্বসিদ্ধিৰ যুগ বনিছে। গতিকে এই দুৰ্লভ সংযোগত মহাদেৱ শিৱ ও পাৰ্বতীক পূজা কৰিলে বহুগুণ ফল প্ৰাপ্তি হয়। ধাৰ্মিক মান্যতাৰ অনুসৰি শিৱৰাত্ৰিত মহাদেৱ শিৱ গোটেই পৃথিৱীতেই বিৰাজমান হয়। শাস্ত্ৰৰ অনুসাৰে এই শিৱৰাত্ৰিতে মহাদেৱ প্ৰকট হৈছিল। ইয়াৰ বাহিৰেও এই দিনটিতে মহাদেৱে তাণ্ডৱ নৃত্য কৰিছিল আৰু এই শিৱৰাত্ৰিতে মহাদেৱ ও পাৰ্বতীৰ বিবাহ হৈছিল। সেয়েহে এই শিৱৰাত্ৰিত ভগৱান শিৱ ও মা পাৰ্বতীক পূজা কৰাটো অতিকৈ শুভ মনা হয়। এই শিৱৰাত্ৰিত মহাদেৱৰ ওম নমঃ শিৱাই মন্ত্ৰটি জপ কৰিলে ব্যক্তিৰ জীৱনৰ পৰা সকলো দুখ কষ্ট নিবাৰণ হয়। সেয়েহে এই মহাশিৱৰাত্ৰিত যদি যিকোনো শিৱালয় বা শিৱ মন্দিৰৰ পৰা ঘৰলৈ অনা হয় এই এটা বস্তু, তেন্তে ব্যক্তিৰ জীৱনত ঘটিব চমৎকাৰ। গতিকে জানো আহক ইয়াৰ সম্বন্ধে। এই মহাশিৱৰাত্ৰিত মহাদেৱ শিৱক এক লোটা জল অৱশ্যেই নিবেদন কৰিব আৰু জল অভিষেক কৰাৰ সময়ত ওম নমঃ শিৱাই মন্ত্ৰটি যিমান পাৰে জপ কৰিব। তাৰ পাছত এগচি শুদ্ধ ঘিউ প্ৰদীপ জ্বলাব। তাৰ পাছত দুই হাত জোৰ কৰি মহাদেৱক প্ৰণাম জনায়। তাৰ পাছত নন্দী মহাৰাজৰ ওচৰলৈ আহি এগচি শুদ্ধ ঘিউৰ চাকি জ্বলাব। তাৰ পাছত নন্দী মহাৰাজক প্ৰণাম জনাই আপোনাৰ সকলোবোৰ ইচ্ছা তেওঁৰ কাণত মনে মনে কৈ দিব। ইয়াৰ দ্বাৰা আপোনাৰ মনৰ ইচ্ছাবোৰ মহাদেৱে শীঘ্ৰেই পূৰ্ণ কৰিব। তাৰ পাছত শিৱলিংগত ৰৈ যোৱা যি অভিষেক তাক আপুনি ঘৰলৈ লৈ আহিব। তাৰ পাছত ঘৰত সকলোৱে সেই অভিষেক প্ৰসাদ হিচাপে গ্ৰহণ কৰিব। ইয়াৰ দ্বাৰা ধনৰ অভাৱ দূৰ হ'ব। ইয়াৰ বাহিৰেও শিৱলিংগত অৰ্পণ কৰা ফুল বা পাত আদি যদি ঘৰলৈ লৈ অনা হয় তেন্তে ইয়াৰ দ্বাৰা সৌভাগ্য বৃদ্ধি পায়। ইয়াৰ উপৰিও শিৱ মন্দিৰৰ পৰা ত্ৰিশূল অনা বিধান আছে যদিও ইয়াক যদি সম্ভৱ নহয় তেন্তে সৰুকৈ যদি ৰূপৰে ত্ৰিশূল বনাই শিৱ মন্দিৰত পূজা কৰি ঘৰলৈ আনি ঘৰৰ মুখ্য দুৱাৰৰ ওপৰত ৰখা হয় তেন্তে সত্বৱে শীৰ্ণত কৰিব। লগতে সুখ সমৃদ্ধি বৃদ্ধি পায় আৰু আৰ্থিক সমৃদ্ধি লাভ হয়। সেয়েহে বন্ধু বান্ধৱীসকল, যদিহে ভিডিঅ'টি ভাল পালে তেন্তে তলত কমেণ্টত শুদ্ধমনে লিখিব হৰ হৰ মহাদেৱ।